স্বাগতম আপোনাক ৰেষ্টুৰেণ্টলৈ যোৱা বা ৰেষ্টুৰেণ্টৰ পৰা চিকেন বিৰিয়ানী অৰ্ডাৰ কৰা বন্ধ কৰি দিয়ক কাৰণ দৰকাৰে কি আছে যেতিয়া আমি ঘৰতে অথেন্টিক উইথ একদম মজেদাৰ হায়দৰাবাদী দম বিৰিয়ানী চিকেন দম বিৰিয়ানী বনাই খাব পাৰোঁ কোনো ধৰণৰ কঠিন টেকনিক ইয়াত নাই মাত্ৰ আপুনি মোক ষ্টেপ বাই ষ্টেপ ফলো কৰি বনাবলৈ কমপ্লিট ভিডিঅ'টো চাওক একেবাৰে ইজি প্ৰচেছ হয় আৰু টেষ্ট ষ্ট্ৰাকচাৰ aroma কোনোফালে কম্প্ৰমাইজ কৰিব নালাগে তেনেহলে আহক ষ্টাৰ্ট কৰোঁ সো পোনপ্ৰথমে আমি চিকেনখিনি কাটি ল'ম চিকেন বিৰিয়ানীৰ বাবে চিকেনৰ কাটটো বিৰিয়ানী কাট হোৱাটো বাঞ্ছনীয় গতিকে পৰাপক্ষত বজাৰৰ পৰা এটা চিকেন মাত্ৰ 4 টুকুৰা কৰি কিনি আনিব আৰু দেখুওৱাৰ ধৰণে ইয়াক ফেট ইত্যাদিবোৰ ভালকৈ সাফা কৰি কাট কৰি ল'ব নৰ্মেল পিচবোৰতকৈ বিৰিয়ানীৰ কাটটো অলপ ডাঙৰ হয় ওজন হিচাপে প্ৰায় 80 গ্ৰামৰ পৰা 100 গ্ৰাম মানৰ হ'ব পাৰে বিচাৰিলে অলপ সৰুকৈ কাট মাৰিব পাৰে কোনো কথা নাই কিন্তু বিৰিয়ানীৰ কাটটো বিৰিয়ানীৰ চিকেনৰ যিটো পিচ হয় সেইটো মানে বিৰিয়ানীৰ পিছৰ নিচিনা হলেহে তাৰ আসল মজাটো পোৱা যায় গতিকে মই প্ৰিফাৰ কৰিম বিৰিয়ানীৰ যিটো আপুনি চিকেন কাট কৰিব পিচেছবোৰ 80 পৰা 100 গ্ৰাম মানৰ ওজনৰ হ'ব লাগে মই কাটিংটো দেখুৱাইছো ঠিক তেনে ধৰণে কাটি লওক এতিয়া চিকেনখিনি মেৰিনেট কৰিম তাৰ বাবে জিঞ্জাৰ গাৰ্লিক পেষ্ট ৰেড চিলি পাউডাৰ ধনিয়া পাউডাৰ সল্ট গৰম মছলা টাৰ্মেৰিক পাউডাৰ কটা ধনিয়া পাত পুদিনা পাত 2 চামুচ দৈ বেছি ইয়াত ব্যৱহাৰ নকৰিব লগতে কুকিং অইল অলপ দি ভালকৈ মিক্স কৰি কমসে কম 2 ঘণ্টাৰ বাবে মেৰিনেট হ'বলৈ থৈ দিম 2 ঘণ্টাতকৈ অধিক ৰাখিলেও কোনো কথা নাই আৰু যদি আপুনি ফ্ৰিজ ব্যৱহাৰ কৰে ফ্ৰিজত থবগৈ তেনেহলে হোল নাইট আপুনি ৰাখিব পাৰে চিন্তা কৰিবলগীয়া নাই কিন্তু দৈ বেছি ব্যৱহাৰ নকৰিব এটা নেক্সট প্ৰসেসটো হল এতিয়া আমি বিৰিয়ানীৰ বাবে বিৰিয়ানী মছলা নিজে বনাই লম একেবাৰে সহজলভ্য হোল স্পাইসেছ ইউজ কৰিম তাৰ বাবে এখন ফ্ৰাইং পেনত মিডিয়াম ফ্লেমত ৰাখি গুন্টুৰ চিলি 8-10 টা মান ডাঙৰ ইলাইচি 6-7 টা মান দালচেনি 4-5 টুকুৰা মান গ্ৰীণ ইলাইচি 10 পিস মান 3-4 টা তেজপাত 20 গ্ৰাম মান আপোনাৰ জালুকৰ গুটি আৰু সম পৰিমাণৰ লৱং লগতে 25 গ্ৰাম মান ধনিয়াৰ গুটি আৰু 20 গ্ৰাম মান গোটা জিৰা গোটেইখিনি ভালকৈ গৰম কৰি লম লক্ষ্য ৰাখিব ভালকৈ গৰমহে কৰিম रोस्ट কৰাৰ কোনো দৰকাৰ নাথাকে আৰু 2 মিনিট মান গৰম কৰি মিক্সাৰত গ্ৰীন কৰি লম কিন্তু একেবাৰে পাউডাৰ মই নবনাও ইয়াৰ নেক্সট প্ৰসেসটো হৈছে আমি ব্ৰাউন অনিয়ন বনাম যাক বেৰিষ্টা বুলি কোৱা যায় ভালকৈ জুলিয়ান কাটি ল'ব 4-5 টা মান অনিয়ন আৰু অলপমান তেলত একদম ব্ৰাউন হোৱালৈকে গোল্ডেন ব্ৰাউন হোৱালৈকে ভালকৈ ভাজি ল'ব ষ্টেন কৰি ল'ব এতিয়া গেছৰ এটা সাইডত বিৰিয়ানী ৰাইছৰ বাবে পানী লৈ তাত সল্ট জালুক কেইটামান পুদিনাৰ পাত লং তেজপাত লগতে কুকিং অইল দি গৰম হ'ব দিম ভালকৈ টানটো গেছত চিকেন বিৰিয়ানী বনোৱা প্ৰক্ৰিয়াটো আৰম্ভ কৰিম তাৰ বাবে এটা টপত আপোনাৰ মই সৰিয়হৰ তেল ইউজ কৰিছোঁ লগতে ঘি আৰু সৰিয়হৰ তেল মিক্স কৰি লৈছোঁ মানে কুকিং অইল ইউজ কৰিব মই সৰিয়হৰ অইল ইউজ কৰিছোঁ আপুনি কুকিং অইল ইউজ কৰিব পাৰে তাত কেইটামান তেজপাত 2-3 টুকুৰা মান আপোনাৰ দালচেনি কালি মিৰি লৱং সামান্য পৰিমাণৰ 4-5 টা গ্ৰীণ ইলাইচি লৈ পেলাই তাক অকমান বস্তুটো সদায় মিডিয়াম ফ্লেমত ৰাখিব লাগে বেছি হাই ফ্লেমত কৰা দৰকাৰ নাই আৰু পুদিনাৰ পাত কেইটামান দি পেলাই তাক অকমান সময় সটে কৰি লম আৰু মেৰিনেট কৰি থোৱা চিকেনখিনি এড কৰি দিছোঁ এই চিকেনখিনি স্লো ফ্লেমত 2-3 মিনিট মানৰ কাৰণে ভাজি লম ভাজি হোৱাৰ লগতে এতিয়া আমি শুকান মছলা ইউজ কৰিম তাৰ কাৰণে কৰিয়েণ্ডাৰ পাউডাৰ অলপমান আৰু পৰিমাণটো ডেসক্ৰিপচনত থাকিব চাই ল'ব গৰম মছলা বিৰিয়ানী মছলা যেটো আমি নিজে বনাইছিলো আৰু অলপমান কিচেন কিং পাউডাৰ মই ইউজ কৰিছোঁ আৰু পৰিমাণটো ডেসক্ৰিপচনত কিমান গ্ৰাম দিব লাগে মই তাত উল্লেখ কৰিম হেতু চাই ল'ব অকমান হালদি পাউডাৰ ইউজ কৰিছোঁ অলপমান লৰাই লৈ পেলাই হালকা হাতেৰে লৰাব লাগে বেছি জোৰ দিব নালাগে আৰু লৰাই লৈ পেলাই এটো অলমোস্ট আপোনাৰ 3 মিনিট মানৰ পাছত জিঞ্জাৰ গাৰ্লিক পেষ্ট ইউজ কৰিছোঁ আৰু অলপমান ৰেড চিলি পাউডাৰ হাফ টেবুল স্পুন মান ইউজ কৰিছোঁ আৰু আপোনাৰ 1 কাপ দৈ আৰু ব্ৰাউন অনিয়ন
বাস সেইখিনি লৈ ভালকৈ মিক্স কৰি আনটো ফালে আমাৰ পানী গৰম হৈ গৈছে এইটো ৰাইচখিনি এইখিনি সময়ত হাই ফ্লেমত ৰাখিব লাগিব হাই ফ্লেমত ৰাখি পেলাই ফাৰ্ষ্ট লেয়াৰটো দিম যে 70% ডান হ'লে আমি ৰাইচখিনি ইয়াত লেয়াৰ মাৰিম আৰু এটা কথা লক্ষ্য ৰাখিব লেয়াৰ মৰাৰ সময়ত প্ৰপাৰলি মানে ষ্ট্ৰেইন হ'ব লাগিব আৰু পানী বেছি মানে যদি ইয়াৰ লগত আহি যায় তেনেহ'লে বিৰিয়ানীটো পাৰফেক্ট নহয় পাৰফেক্টলি মানে মই দেখুওৱা ধৰণে ষ্ট্ৰেইন হ'ব লাগিব যদি এইখিনি সময়ত পানী তাত ৰাইচৰ লগত গুচি যায় তেনেহ'লে বিৰিয়ানীটো আপোনাৰ মানে খিচিৰি ৰূপ লৈ ল'ব পাৰে গতিকে এইটো টিপছ হয় এইটো ধ্যান ৰাখিব আৰু প্ৰপাৰলি ইভেনলি স্প্ৰেড কৰিব লাগে দেখুওৱা ধৰণে গেছটো স্লো কৰি ল'ব এইখিনি সময়ত কাৰণ ৰাইচখিনি অলৰেডি বইল হৈ আছে 70%তকৈ ওপৰত দিয়া কোনো ধৰণে আমি কচ্চা দম বিৰিয়ানী বনাই আছোঁ গতিকে এইখিনি আমি দমত কৰিম চিকেন আৰু ৰাইচৰ যিমানখিনি পেণ্ডিং বইল হ'বলৈ আছে সেইখিনি আমি দম মাৰি পেলাই তাক ভালকৈ সিজাম এইখিনি সময়ত ৰাইচ সিজি থকা বইল হৈ থকা গেছৰ ফ্লেমটো অফ কৰি দিব লাগিব নহ'লে ৰাইচটো বেছি সিজি গ'লে বেয়া হ'ব খিচিৰি আকাৰ লৈ ল'বগৈ গতিকে গেছৰ ফ্লেমটো অফ কৰি দিয়ক এতিয়া আমি ইয়াত দেশী ঘি 50 ml মান দেশী ঘি ইভেনলি স্প্ৰেড কৰিছোঁ আৰু লগতে অলপমান কেঁচা পুদিনাৰ পাত হোল কাটটো কৰা নাই সেইটো স্প্ৰিংকল কৰিম ব্ৰাউন অনিয়ন 20 গ্ৰাম মান ব্ৰাউন অনিয়ন 20 to 25 গ্ৰাম ব্ৰাউন অনিয়ন স্প্ৰিংকল কৰিছোঁ ওপৰত আৰু মই আগতেই অলপমান আটা মুঠি ৰাখিছোঁ ইয়াক মানে টোপটোত দম মাৰিবৰ বাবে মই দেখাম আগলৈ এইটো লক্ষ্য কৰিব আপুনিও তেনেকৈ প্ৰথমতে ৰেডি কৰি ৰাখিব আৰু আমি যিটো অলপ চাই জিৰা স্প্ৰিংকল কৰিছোঁ আৰু লগতে অলপমান বিৰিয়ানী মছলা যিটো আমি বনাইছিলোঁ সেইটো এতিয়া আপুনি এইটো ক'ব ওলাইছোঁ যিখিনি দম মাৰিবৰ কাৰণে আটা লাগে সেইটো আপুনি এইখিনি সময়তে ব্যৱহাৰ কৰিব মানে মাৰি লৈ থাকিব ৰেডি ৰাখিব লাগিব নহ'লে বেছি সময় থাকিব নোৱাৰে এইখিনি সময়ত একদম শ্ল' হৈ আছে মানে একদম ফুলি শ্ল' হৈ আছে বাছ ঢাকনখন এনেকৈ লগাই তাৰ ওপৰত এটা ডাইৰেক্ট ৰাখিব নোৱাৰি ৰুটি বনোৱা টাৱাখন লৈ ল'ব বাছ তাৰ ওপৰত টোপটো ৰাখি যেতিয়া দম মাৰিব তাক প্ৰপাৰলি এটা ওজন দিব লাগিব এটা কুকাৰ বা যিকোনো ধৰণৰ এটা ওজন অলমষ্ট 2-4 কিলো মানৰ ওজন এটা তাত দিব লাগে সেইটো বহুতেই দৰকাৰী নহ'লে ভাপটো যদি ওলাই যায় তেনেহ'লে দমটোতো নহ'ব আৰু আটাখিনি আমি অলৰেডি ৰাখিছোঁ গতিকে তাৰ পৰা হাৱা পাছ কৰাটোতো কোনো চান্সেই নাই সেইটো লক্ষ্য ৰাখিব হাৱা যাতে লিক নহয় আৰু এইটো আমি 10 বা 15 মিনিটৰ পাছত যেতিয়া অপেন 10 পৰা 15 মিনিট লাগিব ফ্লেমটোৰ ওপৰত ডিপেণ্ড কৰে আপুনি যদি একদম লো ফ্লেমত ৰাখে তেনেহ'লে 15 মিনিট 18 মিনিট লাগি যাব আৰু যদি মিডিয়াম ফ্লেমত লাগে তেনেহ'লে 10-12 মিনিটত ডান হৈ যাব আৰু এইটোতো ডিপেণ্ড কৰে আপুনি কিমান সময় ৰাইচখিনি চক কৰি ৰাখিছিলে এইটো ধ্যান ৰাখিব ঠিক আছে মই অলমষ্ট 2 ঘণ্টা ৰাইচ চক কৰিছোঁ গতিকে মই 10 মিনিট দম মাৰিছোঁ আপুনিও যদি কৰিব বিচাৰে সিমানেই কৰিব চাব পাৰে একদম টাকাটাক সবতকৈ ডাঙৰ কথা এটা মূল টিপছ দিওঁ মই ইয়াত বাসমতি ৰাইচ ইউজ কৰা নাই আমাৰ নিজৰ ঘৰৰ যিটো ভাত বনোৱা ৰাইচ সেইটোৱেই ইউজ কৰিছোঁ চাব পাৰে কেনেকুৱা খোলা বিৰিয়ানী কোনো ব্যক্তিয়ে ক'ব নোৱাৰে কি বাসমতিটো কোনো মানে ইয়াৰ aroma বা ইয়াৰ ষ্ট্ৰাকচাৰ বিৰিয়ানী যিটো সোৱাদ কোনো ধৰণৰ কম্প্ৰমাইজ নকৰাকৈ এই বিৰিয়ানীটো ৰেডি হৈছে নিশ্চয় বনাব ঘৰত নিশ্চয় বনাই খাব কোনো ধৰণৰ বস্তু এনেকুৱা বস্তু মই ইউজ কৰা নাই যিটো বস্তু আপোনাৰ ঘৰত নাই মই কেওড়া ইউজ কৰা নাই মই গোলাপ জল ইউজ কৰা নাই মই কোনো কেশৰ ইউজ কৰা নাই কোনো দৰকাৰ নাই সেয়াৰ পদ্ধতি বেলেগ সেয়া বিৰিয়ানী হেৰিও বেলেগ আমাৰ ঘৰত যদি বনায় এইটো বিৰিয়ানী বনাওক দেখিছে চিকেন কি সুন্দৰকৈ সিজিছে অলপ বইল এগ ৰাখিব গাৰ্নিছ কৰিব ৰেচিপিটো বনাওক খাওক খুৱাওক আৰু মোকো জনাওক কেনেকুৱা পালে থেংক ইউ